গোলাঘাট জিলাৰ সৰুপথাৰ নগৰৰ মাজমজিয়াত থকা জয়শ্ৰী ষ্ট'ৰ নামৰ ব্যৱসায়িক প্ৰতিষ্ঠানখন উদ্ধাৰ হৈছে ম্যাদকলা সামগ্ৰী উল্লেখযোগ্য যে সৰু পথাৰ আচুৰ এটা সদনী দলে ব্যৱসায়িক প্ৰতিষ্ঠানখনত ম্যাদকলা সামগ্ৰী প্রত্যক্ষ কৰি আৰক্ষীৰ সহযোগত গোদামত তলা মাৰি দিয়ে ধনশিৰি মহকুমা প্ৰশাসন আৰু খাদ্য সুৰক্ষা বিভাগত ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ বিৰুদ্ধে অভিযোগ দিয়ে সৰুপথাৰ আঞ্চলিক ছাত্ৰ সন্থাই ছাত্ৰ সন্থাৰ অভিযোগৰ ভিত্তিত আৰক্ষীক লগত লৈ খাদ্য সুৰক্ষা বিষয়াগৰাকীয়ে অভিযান চলাই ব্যৱসায়িক প্ৰতিষ্ঠানখন ম্যাদ উকল্প সুৰক্ষা ম্যাদীৰ কাৰ্টুনৰ ভিতৰত উদ্ধাৰ হৈছে ম্যাদ উকলা সামগ্ৰী স্ম্তব্য যে শীতল পানীয়ৰ লগতে বিভিন্ন প্ৰকাৰৰ খাদ্য সামগ্ৰী সৰু পথাৰৰ বহু ব্যৱসায়িক প্ৰতিষ্ঠানত যোগান ধৰে জয়শ্ৰীৰে যিটো সময়ত আচলতে ছাত্ৰ সন্থাৰ এজন বিষয়ববীয়া হিচাপে যিহেতু এটা আঞ্চলিক ছাত্ৰ সন্থা বা মহকুমা পৰ্যায়ত আমি ছাত্ৰ সন্থা কৰি আছো আমি প্ৰত্যেকজন মানুহৰ আচলতে বিভিন্ন ধৰণৰ অসুবিধাসমূহ কিন্তু আমাৰ সময়ত বৰ্তমান আমাৰ ওচৰলৈ আহে আৰু তেনেকুৱা এটা অভিযোগৰ ভিত্তিতে আমি সৰুপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ এটা দলে দুই তাৰিখে সৰু পথাৰস্থিত জয়শ্ৰী ষ্টৰত আহি আমি তেওঁলোকৰ গোদামসমূহ পৰিৱেশন পৰ্যবেক্ষণ কৰোঁ আৰু দেখো যে প্ৰত্যেকটো সাতটা গোদামতে তেওঁলোকে এক্সপেৰি মাল বা বিভিন্ন ধৰণৰ ভাল বস্তুৰ লগত এক্সপেৰি বস্তু বা একেটা বৈয়ামতে এ দুহেজাৰ বাইছ চনত উকলি যোৱা সজমোলাৰ পেকেট আৰু দুহেজাৰ চৌবিছ চনৰ ভাল বস্তু তেওঁলোকে বজাৰত যিটো এটা পৰিকল্পিতভাৱে বিক্ৰীৰ বাবে ব্যৱস্থা কৰা যেন আমাৰ পৰিলক্ষিত হৈছিল আৰু গোটেই ঘটনাটোৰ ক্ষেত্ৰত আমি সৰুপথাৰ আৰক্ষী থানাত সেইদিনাই এখন এজাহাৰ দিছিলোঁ আৰু আৰক্ষী প্ৰশাসনৰ লোক আহিছিল আহি পেলাই তেওঁলোকে গোদামসমূহ পৰিৱেশন কৰে আৰু তেওঁলোকে এটা কথা কৈ থৈ যায় যে ইয়াৰ পৰা বস্তুখিনি যাতে ক'তো নাযায় কাৰণ কালি যোৱাকালি দেওবাৰ আছিলে দেওবাৰ থকাৰ পাছত গোলাঘাটৰ ফুড ছাপ্লাই বিষয়া তেওঁলোক আজি আহি গোদামসমূহ পৰ্যবেক্ষণ কৰে ইয়াৰ বৰ্তমানো কিন্তু অধিকাংশ গোদামত আচলতে যিসকল বেয়া বস্তু আছে বা যিখিনি এক্সপেয়াৰী মাল আছে সেইখিনি বস্তু কিন্তু বৰ্তমানো মজুত আছে আৰু বাকী দুটা তিনিটা গোদামত যিখিনি এক্সপেৰি মাল আছিলে পৰিকল্পিতভাৱে ক'ত চাবি পেলাই কি কৰিলে সেইটো কথা আমি নাজানো কিন্তু তেওঁলোকে গৈ পেলাই তেওঁলোকে বেলেগ জেগাত আচলতে পৰিকল্পিতভাৱে ৰাখিছে আৰু গোটেই ঘটনাটোৰ ক্ষেত্ৰত আমি সৰপুথাৰ আঞ্চলিক ছাত্ৰ সন্থাই তীৱ প্ৰতিক্ৰিয়া দিছো আৰু গোটেই ঘটনাটো এটা উচ্চ পৰ্যায়ৰ তদন্ত হব লাগিব আৰু সৰু পথাৰৰ পৰা পৰাণ গোস্বামী ৰিপৰ্ট অসম আদিত্য